সৰু থেকে স্বাগতম জনাইছো মোৰ চেনেল ক্ৰিয়েটিভ মাইণ্ড লৈ। আমি বিটিচিত এটা ভাল খবৰ শুনিবলৈ পাইছোঁ, সেইটো হৈছে হাই স্কুলৰ যি ভেৰিফিকেশ্যন হৈ গ'ল, হাই স্কুলৰ এডভাৰটাইজমেণ্টটো, সেই ভেৰিফিকেশ্যনটোত এটা সৰু খবৰ আহিছে, সেইটো এপইণ্টমেণ্টবিলাক সোনকালে দিয়া হ'ব বুলি ঘোষণা কৰিছে যোৱাকালি বিটিচি বজাৰ প্ৰমোদ বৰগোঁহাই। তো তাৰ লগে লগে এল পি আৰু ইউ পি আৰু ভাল হ'ব। আৰু তেখেতে কি ক'লে আমি চাওঁ, আগৰ গভৰ্ণমেণ্টে ইয়াৰ এপইণ্টমেণ্টো নিদিলে, আমি হাই স্কুল শিক্ষকসকলৰ যিটো টেট পাছ হৈ আছে তেখেতসকলক আমি কম দিনৰ ভিতৰতে এপইণ্টমেণ্ট দিম, আৰু ইয়াৰ লগে লগে এম ই আৰু এল পিৰ কাৰণে আমি এডভাৰ্টাইজ মানে কৰিম। গতিকে আপোনালোকে শুনিলে তেখেতে এনেদৰে কৈছে, অতি সোনকালে বি টি চিত ভাল হ'ব আহিছে, আহি আছে, অতি সোনকালে হাই স্কুলত চাকৰি দিব। ভিডিঅ'টো যদি ভাল পাইছে এটা লাইক কৰিব। থেংক ইউ ফৰ ৱাচিং।